Hi guys, welcome back to my channel. More it is na more channel to le puno apnaal ko sagatam janaisu. Aji aku yata noton full bolle lesu. Mane noton full na hoy winter season of full full. Bhabilo apnaal ko logo thakul finish share koi diu more useful jetiya. Aru apnaal ko logo so share koru. Ta noton hokale hiki bolle paiba. Noton hokale hiki bolle paiba jab full do kare dhare bolage aru kiki mila bolage. আখা কইছো আপনালকে ভিডিওটো নিছে ভাল পাবো যদি ভাল লাগে লাইক দি কই দিব আর কমেন্ট সেকশনত কমেন্ট কইলে পাহৰি না যাব আৰু জি হকলে প্ৰথম মোৰ চেনেলটো প্ৰথম চাইছে তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি দিব বুলি আখা কৰিলু আহকছন চাও মই আজি ৰুৱা ফুল আজি মই কি ফুল ৰুইছো সদায় ফুল ৰুও কিন্তু একেখিনি ফুল যদি ৰুৱা হৈছে তেতিয়া হলে মই আপোনালোকক নেদেখো কিন্তু নতুন কৈ যদি এটা নতুন এটা যদি মই ফুল লৈছো তেতিয়া হলে এখিনি আপোনালোকৰ লগত শেয়ার কৰি দিও ফুলটো সদায় ৰাতিপুৱা আৰু ইভিনিং মই সদায় ফুল ৰুওঁ আহক চাওঁ মোৰ ভিডিঅ' আপোনালোকৰ লগত ভাবিলোঁ অকণমান শ্বেয়াৰ কৰি দিওঁ কি কি দিছোঁ এয়া শিপাখিনি ওলোৱা পাছত এনেদৰে ৰুই দিব লাগে পটত পটত হওক যদি আপোনাৰ বাগিচাখন ডাঙৰ তেতিয়াহ'লে মাটিতে ৰুব পৰা যায় এইটো ছিংগুল পেটাৰ্ণটো ফুলটো ছিংগুল আহিব কিন্তু ধুনীয়া ইয়াৰ ৰংবোৰ খুব ধুনীয়া থাকে ভাল লাগে ঘন ঘনে কৈ ৰুই দিলে বেছি ভাল লাগে এইখিনি ইয়াৰ ৰোৱা হৈ গৈছে ইতিমধ্যে কি দিছোঁ তাকে আপোনালোকক অকণমান কৈ দিওঁ আপোনালোকক অলপ দেখুৱাই দিওঁ ইয়াতে মই বালি দিছোঁ বালি দিলে কি হয় ইয়াৰ শিপাটো যাবলৈ বেছি সুবিধা পায় খুব সোনকালে ইয়াৰ শিপা ডেভেলপ হয় ইয়াৰ ৰুটবিলাক ওলাবলৈ সুবিধা পায় আৰু ই খামোচ মাৰি ধৰিবলৈ সুবিধা পায় বহুত শিপাটো ডেভেলপ হয় সোনকালে বালি দিলে কিন্তু ককপিট যদি বেছি দি দিয়ে তেতিয়াহ'লে গেলি যাব ককপিটে পানীটো ধৰি ৰাখে সেইটো কাৰণে ককপিটে পানীটো ধৰি ৰাখে বালি দিলে নহয় সেইটো সমস্যা নহয় বালি দিলে সোনকালে ইয়াৰ শিপাটো ডেভেলপ হয় খুব ধুনীয়া হয় শিপাটো দীঘল দীঘল হৈ যাব সেইটো কাৰণে মই এনেদৰে ৰুইছোঁ ইয়াতে দিছোঁ মাটি আৰু এইখিনি হৈছে গোবৰ শুকান গোবৰ যিমান দিব সিমান ফুলপাহ ধুনীয়া ডাঙৰ হ'ব গোবৰ দিছোঁ বেছি পৰিমাণে গোবৰ দিছোঁ মই এইখিনি এই কামটো কৰাৰ আটাইতকৈ সমস্যা সৃষ্টি মানে সমস্যা হয় মানে বহুত কষ্ট হয় এই গোবৰ ভঙা মাটি ভঙা এই কামটো বহুত এইটো কাৰণে যদি এই কামটো যদি কষ্ট নহ'লহেঁতেন তেতিয়াহ'লে ফুলৰ দামটো আৰু কম হ'লহেঁতেন এইফালে লেবাৰ চাৰ্জ আমি নিজে কৰোঁ কাৰণে দুজনে মিলি কৰোঁ কাৰণে লেবাৰ চাৰ্জটো আমাৰ নপৰে সেইটো কাৰণে ফুলবোৰ অলপ কমতে দিব পাৰোঁ বেলেগ নাচাই কি হয় লেবাৰ চাৰ্জটোৰ কাৰণে দামবোৰ বেছি হয় আমি দুজনে মই কষ্ট কৰি থকাৰ কাৰণে ঘৰতে থাকোঁ আৰু যিদিনা সময় পাওঁ কৰিছোঁ কেতিয়াবা পাওঁ কেতিয়াবা নাপাওঁ বেছি মানুহ আহিলে নাপাওঁ আৰু ইয়াৰ হৈছে মাটি মই ইয়াতে ককপিট নিদি শাকচব পেডি দিছোঁ শাকচব পেডি অলপ পৰিমাণৰ এছ এছ পি দিছোঁ আৰু শাকচব পেডি মাটি বালি আৰু গোবৰ শুকান গোবৰ মিলাইছোঁ ইয়াতে মই আৰু মিলাম এতিয়া অলপ আগতে মই এইখিনি ৰুওঁতে মিলাই ৰাখিছোঁ সেইটো কাৰণে আপোনালোকক এইখিনি দেখুৱালোঁ এইখিনি ৰুলোঁ যে সেইখিনি আগতে ৰুলোঁ আপোনালোকক ভিডিঅ' কৰাৰ আগতে মই ৰোৱা হৈ গ'ল সেইটো কাৰণে ইয়াক আপোনাক মই মাটিখিনি ভাগটো দেখুৱাব নোৱাৰিলোঁ কিমান পৰিমাণৰ দিছোঁ মাটিখিনি আগতে মিলাই থোৱা আছে ইয়াতে আৰু এতিয়া মই ইয়াতে আৰু গোবৰ দিয়া হ'ব এইবিলাক গোবৰ নিজৰ ঘৰৰ নহয় চব কিনা হয়
গোবর কেঁচু সারটো কিনিবই লাগে। এই গোবর মানে আগতে মিলাই থৈছোঁ, ইয়াতে মই আৰু অলপ ফুলজোপা আৰু ধুনীয়া হওক বুলি মই আৰু অলপ মিলাইছোঁ। আৰু অলপ মিলাই দিছোঁ এয়া। ইয়াতকৈ ডাঙৰ পটত দিলে প্ৰাইচবোৰ বাঢ়ি যাব, সেইটো কাৰণে মই এই 5 ইঞ্চি পটে লৈছোঁ। পটটোৰ দাম 10 টকা আৰু মাটিৰ সাৰখিনি আছেই। এনেকৈ এড হৈ হৈ এইটো দাম 20 টকা, এইটো দাম 10 টকা, আকৌ মাটি সাৰখিনি মিলাই মেলি এয়া আপোনালোকক মই এইটো 40 ৰুপিছত দিব পাৰিম। এই সাৰ মাটি মিলাই এইটো দাম 10 টকা, এইটো দাম 20 টকা, তেতিয়াহ'লে এইটো মিলাই মই 40 ৰুপিছত আপোনালোকক মই চেল কৰিব পাৰিম। ইমান পৰিমাণৰ ভৰাই এইটো এনেকৈ দিছোঁ আপোনালোকক, ওপৰটো দেখুৱাই দিম মই ৰ'ব দেই। এইটো যে 40 ৰুপিছ ক'লোঁ, ইয়াতে মোৰ শাৰীৰিক পৰিশ্ৰম আছে, শাৰীৰিক পৰিশ্ৰমটো ইয়াত এড কৰা নাই মই। ইয়াতে যদি মোৰ শাৰীৰিক পৰিশ্ৰমৰ কথা যদি মোৰ সময় আৰু মোৰ শাৰীৰিক পৰিশ্ৰমৰ কথা যদি এড কৰোঁ তেতিয়াহ'লে 50 ৰুপিছ হৈ যাব, কিন্তু মোৰ শাৰীৰিক পৰিশ্ৰম আৰু সময় সেইখিনি ইয়াতে এড কৰা হোৱা নাই। আৰু যদি মই লেবাৰ লগালোঁহেঁতেন তেতিয়াহ'লে ইয়াতে এড হৈ গ'লহেঁতেন 10 ৰুপিছ, যদি লেবাৰ লগালোঁহেঁতেন ইয়াতে আকৌ 10 টকা 5 টকা বাঢ়ি গ'লহেঁতেন। ইয়াতে মোৰ নিজৰ শাৰীৰ পৰিশ্ৰম আৰু সময় ইয়াতে মই এড কৰা নাই, সেইটো কাৰণে আপোনালোকক ক'লোঁ যে মই এইটো 40 ৰুপিছ। 40 ৰুপিছটো প্ৰাইচটো একদম কম হৈছে, কিয়নো ইয়াত মই যিখিনি খৰচ কৰিছোঁ সেয়াইহে প্ৰাইচটো লোৱা হৈছে, যিখিনি খৰচ কৰা হৈছে তাৰ প্ৰাইচ লোৱা হৈছে। কিন্তু ইয়াতে মোৰ ক'লোঁ নহয় আপোনালোকক শাৰীৰিক পৰিশ্ৰম আৰু সময়খিনি তাতে এড কৰা হোৱা নাই। আৰু এটা কথা, ইয়াত মই ইয়াতে কোনো লাভ হোৱা নাই, ইয়াতে মোৰ কোনো লাভ হোৱা নাই। 40 ৰুপিছত যে দিছোঁ এইটো, ইয়াতে মোৰ কোনো লাভ হোৱা নাই, কাৰণ মই এই পটটো কিনিছোঁ, গোবৰ মাটি কিনিছোঁ, এই আলুটো কিনিছোঁ, এই আলু বাল্বটো কিনা হৈছে, মাটি গোবৰ কিনিছোঁ, পটটো কিনিছোঁ, ইয়াত
যিখিনি কিনিছোঁ আকৌ কিনি আকৌ বেলেগলৈ মই বিক্ৰী কৰি দিছোঁ, সেয়াই সেইটো কাৰণে হেৰি ইয়াতে মোৰ শাৰী এইখিনি মই সেইটো কাৰণে ইয়াত মোৰ কোনো লাভ নাই, মানে লাভ হোৱা নাই, মানে ইয়াতে কোনো মোৰ লাভ নাথাকে। সেইটো যদি মই লাভ খাবলৈ যাওঁ ইয়াত মই এইটো আপোনালোকক 50 টকাত দিব লাগিব, যদি মোৰ 10 টকা লাভ খাওঁ তেতিয়াহ'লে মই আপোনালোকক 50 ৰুপিছত দিব লাগিব। 50 ৰুপিছ হয়তো কোনোবাই দিবলৈ ভাল নাপাব, কোনোবাই বাৰু সকলো বাৰু একে নহয়, সকলো একে নহয়, কিছু লোকে দিব বিচাৰিব, কিছু লোকে দিব নিবিচাৰিব, তেনেকুৱা কথা আহি পৰে। যদি মোৰ ঘৰতে যদি গছ ফুলজোপা ডাঙৰ হৈ যায় তেতিয়াহ'লে ইয়াৰ প্ৰাইচটো বাঢ়ি যাব, কাৰণ মই ইয়াতে আকৌ সাৰ প্ৰয়োগ কৰি থাকিব লাগিব। যদি ফুলজোপা ঘৰতে ডাঙৰ হৈ যায়, ডাঙৰ কৰি যদি চেল হয় তেতিয়াহ'লে প্ৰাইচটো বাঢ়ি যাব 10 ৰুপিছ এটা। নাৰ্চাৰীতে যদি ফুলজোপা বেছি দিন থাকিলে তেতিয়াহ'লে তাৰ প্ৰাইচটো বাঢ়ি যাব, কিয় জানেনে? কাৰণ তাক যদি 3 মাহে বা 2 মাহে কেয়াৰ লৈ থাকিব লগা হয়, 1 মাহ 2 মাহ যদি কেয়াৰ লৈ থাকিব লগা হয় তেতিয়াহ'লে তাৰ প্ৰাইচটো বাঢ়ি যায়। কিন্তু মই সেইটো বাঢ়ি যোৱা সময়খিনি প্ৰাইচ লোৱা নহয়, মানে দামটো বহুৱা নহয়, দামটো বঢ়াই দিয়া নহয়। এইকেইটা দিনতে যদি লগে লগে বিক্ৰী হয় তেতিয়াহে 40 ৰুপিছত দিব পাৰিম, নহ'লে মই 50 ৰুপিছ ল'ব লাগিব। যদি 20 দিন বা 25 দিন মোৰ ওচৰতে থাকে তেতিয়াহ'লে মই ইয়াৰ প্ৰাইচটো বঢ়াই দিম 50 ৰুপিছ। আপোনালোকে অলপমান কৈ চাওক ইয়াতে মোৰ গোবৰ আৰু মাটি কিমান লাগিছে। চিপচিপকৈ বৰষুণ দি আছে, বহুত ভাল লাগিছে আৰু কাম কৰিব ভাল লাগিছে, কাৰণ বৰষুণ দি থাকিলে কাম কৰিবলৈ বহুত ভাল হয়, বতৰটো ঠাণ্ডা হৈ থাকে আৰু ভাগৰ নালাগে। বিশেষকৈ বহুত ৰেষ্টত যেন আছে ফুলখিনি, এনেকুৱা লাগে যদিহে বৰষুণ এনেকৈ মিহি মিহিকৈ দিয়ে। বেছি ডাঙৰ বৰষুণ দিলে আকৌ বেছি অসুবিধা হৈ পৰে, কিছুমান ফুলৰ কাৰণেতো একেবাৰে বেয়া, কিছুমান ফুলৰ কাৰণে ভাল। কাৰোবাক কম পানী লাগে, কাৰোবাক বেছি পানী লাগে, সেইটো কাৰণে বৰষুণ বেছি জোৰে দিলে পানী অকণমান বেছিকৈ পায়, সেইটো কাৰণে আৰু ফুলখিনি অলপ খাৰ উঠাৰ দৰে গেলি গেলি হৈ যোৱা দেখা যায়।